প্রস্তুতি এবছৰৰ ফলাফল লজ্জাজনক ব্যর্থ অধিনায়ক ব্যর্থ প্রশিক্ষক অস্ট্রেলিয়াত অনুষ্ঠিত টি টুৱেণ্টি বিশ্বকাপৰ দ্বিতীয়খন ছেমিফাইনেল মেচত বৃহস্পতিবাৰে ইংলেণ্ডৰ হাতত টীম ইণ্ডিয়া 10 উইকেটত পৰাজিত হোৱাৰ পিছত টি টুৱেণ্টি বিশ্বকাপৰ পৰা বাহিৰ হ'ল ৰোহিত বাহিনী। প্ৰথমে বেটিং কৰি ভাৰতে 6টা উইকেট হেৰুৱাই 169 ৰাণৰ লক্ষ্য বান্ধি দিয়ে ইংলেণ্ডক। ইংলেণ্ডে 1টা উইকেট নেহেৰুৱাকৈ 16 অভাৰতেই সংগ্ৰহ কৰে 170 ৰাণ। আকৌ এবাৰ ভাৰতে ট্ৰফিৰ অবিহনেই উভতি আহিব লাগিব ভাৰতলৈ। আইচিচি টুৰ্ণামেণ্টত ভাৰতৰ পৰাজয়ৰ কাৰণ কি? 2021ৰ টি টুৱেণ্টি বিশ্বকাপৰ প্ৰথমখন খেলত পাকিস্তানৰ হাতত 10 উইকেটত পৰাজয়। পুনৰ 2022ৰ টি টুৱেণ্টি বিশ্বকাপৰ ছেমিফাইনেলত ইংলেণ্ডৰ হাতত 10 উইকেটৰ পৰাজয় টীম ইণ্ডিয়াৰ। 2021ৰ টি টুৱেণ্টি বিশ্বকাপত কি পৰিস্থিতিত পৰাজিত হয় ভাৰত? 2021ৰ টি টুৱেণ্টি বিশ্বকাপ 17 অক্টোবৰৰ পৰা 14 নৱেম্বৰলৈকে খেলা হৈছিল UAEত। এই প্ৰতিযোগিতাখনৰ প্ৰথমখন মেচত পাকিস্তানে ভাৰতক পৰাস্ত কৰে 10 উইকেটত। পাকিস্তানে কোনো উইকেট নেহেৰুৱাকৈ ভাৰতে বান্ধি দিয়া 152 ৰাণৰ লক্ষ্য পূৰণ কৰে। দ্বিতীয়খন খেলত পৰাজিত হৈছিল নিউজিলেণ্ডৰ হাতত। পৰৱৰ্তী 3খন মেচত ভাৰত জয়ী হৈছিল যদিও প্ৰৱেশ কৰিব নোৱাৰিলে ছেমিফাইনেলত। 2021ৰ টি টুৱেণ্টি বিশ্বকাপৰ পাছত 29জন খেলুৱৈক সলনি BCCIৰ। 2021ৰ টি টুৱেণ্টি বিশ্বকাপৰ পিছত BCCIয়ে 3টা ফৰ্মতে ৰোহিত শৰ্মাক দিয়ে অধিনায়কৰ দায়িত্ব। ৰবি শাস্ত্ৰীৰ পৰিৱৰ্তে মুখ্য প্ৰশিক্ষকৰ দায়িত্ব দিয়ে ৰাহুল দ্ৰাবিড়ক। টি টুৱেণ্টি 2020ৰ বিশ্বকাপৰ পাছত টীম ইণ্ডিয়াই 15 নৱেম্বৰ 2021ৰ পৰা 15 অক্টোবৰ 2022লৈ 11 মাহত খেলিছিল 35খন টি টুৱেণ্টি খেল। 35খন খেলত মুঠতে খেলাইছিল 29জন খেলুৱৈক। 35খন খেলত 7জন নতুন খেলুৱৈৰ আত্মপ্ৰকাশ ঘটিছিল ভাৰতীয় দলত। 11 মাহত সলনি হৈছিল 4জন অধিনায়ক। সকলো পৰীক্ষা নিৰীক্ষাৰ পাছত টি টুৱেণ্টি বিশ্বকাপৰ শীৰ্ষ 15জনীয়া খেলুৱৈৰ এটা দল নিৰ্বাচন কৰিছিল BCCIয়ে। কিন্তু শীৰ্ষ 15জনীয়া দলটোৱে ভাৰতক জিকাব নোৱাৰিলে টি টুৱেণ্টি বিশ্বকাপত। 2020ৰ টি টুৱেণ্টি বিশ্বকাপৰ দৰে বিফল অপেনাৰ জুটি। অষ্ট্ৰেলিয়াত অনুষ্ঠিত টি টুৱেণ্টি বিশ্বকাপত পুনৰ অপেনাৰ জুটি ৰোহিত শৰ্মা আৰু KL ৰাহুল ৰাণ সংগ্ৰহ কৰাত বিফল হ'ল। অপেনাৰ জুটিটোৱে 6খন মেচত 150 ৰাণৰ পাৰ্টনাৰশ্বিপ কৰিব নোৱাৰিলে। 2020ৰ টি টুৱেণ্টি বিশ্বকাপৰ পিছত ঈশান কিষাণ, ঋতুৰাজ গায়কোৱাৰ, সঞ্জু ছেমছন আৰু দীপক হুদাৰ সৈতে অপেনাৰ জুটি আৰম্ভ কৰিছিল ভাৰতে। 11জনীয়া তালিকাত নাই এজনো লেগ স্পিনাৰ। লেগ স্পিনাৰসকলক টি টুৱেণ্টি ফৰ্মেটত উইকেট লোৱাৰ বিকল্প বুলি গণ্য কৰা হয়। ভাৰতে বিশ্বকাপৰ পূৰ্বে 35খন খেলত লেগ স্পিনাৰ কুলদীপ যাদৱ, ৰবি বিষ্ণই আৰু চাহালক খেলাৰ সহযোগ দিছিল যদিও টি টুৱেণ্টি বিশ্বকাপত 11জনীয়া তালিকাত স্থান লাভ নকৰিলে এজনো লেগ স্পিনাৰে। স্থান লাভ কৰিলে বাওঁহতীয়া স্পিনাৰ অক্ষয় পেটেল, অফ স্পিনাৰ ৰবিচন্দন অশ্বিন আৰু ভুৱনেশ্বৰ কুমাৰে। অশ্বিনে 6খন খেলত 6টা আৰু অক্ষয় পেটেলে 5খন খেলত 3টা উইকেট দখল কৰিছিল। 6খন মেচতেই যশপ্ৰীত বুমৰাহৰ অনুপস্থিতি অনুমান কৰিব পাৰি, কিয়নো প্ৰতিখন মেচতেই চাপত আছিল ফাষ্ট বলাৰসকল। ফাষ্ট বলাৰসকলে পাৱাৰ প্লে আৰু ডেথ অভাৰতহে লৈছিল উইকেট। 7ৰ পৰা 15 অভাৰৰ ভিতৰত দলটোৱে লাভ কৰিব নোৱাৰিছিল উইকেট। টীম ইণ্ডিয়াত খেলুৱৈ কম, অধিনায়ক অধিক। টীম ইণ্ডিয়াই 1 বছৰৰ ভিতৰত টি টুৱেণ্টি মেচত 4জন আৰু সকলো ফৰ্মেটত 8জন খেলুৱৈক দায়িত্ব দিছিল অধিনায়কত্বৰ। ৰোহিত শৰ্মাৰ উপৰিও ঋষভ পান্তা, KL ৰাহুল আৰু হাৰ্দিক পাণ্ডিয়াকো টি টুৱেণ্টিৰ অধিনায়কত্ব প্ৰদান কৰা হৈছিল। বিশ্বকাপৰ বাবে উইকেট কিপাৰ বাছনিত ভুল। বিশ্বকাপৰ পূৰ্বে অনুষ্ঠিত হোৱা 35খন খেলত ভাৰতৰ হৈ ঈশান কিষাণ, সঞ্জু ছেমছন, দীনেশ কাৰ্তিক, ঋষভ পান্ত আৰু KL ৰাহুল আছিল উইকেট কিপাৰ। অৱশেষত ভাৰতীয় দলটোৱে দীনেশ কাৰ্তিকৰ দক্ষতাৰ ওপৰত আস্থা প্ৰকাশ কৰে। পণ্টাক দলত বেকআপ উইকেট কিপাৰ হিচাপে ৰখা হৈছিল। দীনেশ কাৰ্তিকে প্ৰথম 4খন খেলত সংগ্ৰহ কৰিছিল মাত্ৰ 14 ৰাণ।
পণ্টে শেষৰ দুখন খেলত মাত্ৰ 9 ৰানহে সংগ্ৰহ কৰিছিল। ভাৰতে শেষৰলৈকে সিদ্ধান্ত ল'ব নোৱাৰিলে ঋষভ পণ্টক নে দিনেশ কাৰ্তিকক উইকেট কিপাৰ হিচাপে ল'ব। 2014 চনৰ পৰা একেৰাহে নকআউট মেচত পৰাজিত ভাৰত। টীম ইণ্ডিয়াই 2007 চনত মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত প্ৰথম আৰু অন্তিমবাৰৰ বাবে টি টুৱেণ্টি বিশ্বকাপত জয়ী হৈছিল। 2011 চনত ধোনীৰ নেতৃত্বতে এদিনীয়া বিশ্বকাপ আৰু 2013 চনত অন্তিমবাৰৰ বাবে চেম্পিয়নছ ট্ৰফিত জয়ী হৈছিল। 2013 চনৰ পৰা ভাৰতে ICC-ৰ 4খন মেগা টুৰ্ণামেণ্টত 10খন নকআউট মেচ খেলিছে। ইয়াৰ ভিতৰত 7খনত পৰাজিত আৰু 3খনত জয় সাব্যস্ত কৰিছে ভাৰতে। 2014 চনৰ টি টুৱেণ্টি বিশ্বকাপৰ ছেমি ফাইনেলত পৰাস্ত কৰিছিল দক্ষিণ আফ্ৰিকাক, কিন্তু ফাইনেলত শ্ৰীলংকাৰ হাতত পৰাজিত হৈছিল টীম ইণ্ডিয়া। 2015 চনৰ ভাৰতে কোৱাৰ্টাৰ ফাইনেলত পৰাস্ত কৰিছিল বাংলাদেশক, কিন্তু ছেমি ফাইনেলত অষ্ট্ৰেলিয়াৰ হাতত পৰাজিত হয়। 2017 চনত চেম্পিয়নছ ট্ৰফিৰ ছেমি ফাইনেলত বাংলাদেশক পৰাজিত কৰিছিল যদিও ফাইনেলত পাকিস্তানৰ হাতত পৰাজিত হৈছিল ভাৰত। 2019 চনৰ এদিনীয়া বিশ্বকাপৰ ছেমি ফাইনেলত ভাৰতক নিউজিলেণ্ডে পৰাজিত কৰে। আকৌ 2021 চনত বিশ্ব টেষ্ট চেম্পিয়নশ্বিপৰ ফাইনেলত নিউজিলেণ্ডে পৰাজিত কৰে টীম ইণ্ডিয়াক।